নমস্কাৰ প্ৰিয় দৰ্শক উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীৰ কাৰণে সুবৰ্ণ সুযোগ চাকৰি ওলাইছে শ্ৰমিকৰ চাকৰি ওয়াৰ্কাৰৰ চাকৰি আৰু সেই চাকৰি অসম বা ভাৰতবৰ্ষত নহয় সেই চাকৰি ওলাইছে সুদূৰ টাইৱানত স্বঘোষিত এক দ্বীপ ৰাষ্ট্ৰ টাইৱান টাইৱানৰ বিষয়ে কম টাইৱানত এতিয়া নাটনি হৈছে শ্ৰমিকৰ আৰু তেওঁলোকে বিচাৰিছে ভাৰতবৰ্ষৰ প্ৰায় শ্ৰমিক আৰু তেওঁলোকে প্ৰেফাৰ কৰিছে অগ্ৰাধিকাৰ দিছে উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীক বিশেষকৈ খাদ্যভাস আৰু জীৱনশৈলীত কিছু সাদৃশ্য থকাৰ কাৰণে টাইৱানৰ উত্তৰ পূৰ্বাঞ্চলৰ কিছু সাদৃশ্য থকা বুলি ভাবি টাইৱানৰ যি প্ৰশাসন যি চৰকাৰ তেওঁলোকে উত্তৰ পূৰ্বাঞ্চলৰ পৰা অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ পৰা যুৱক যুৱতীক ৰিক্ৰুইট কৰিব বিচাৰিছে নিয়োজিত কৰিব বিচাৰিছে চাকৰিসমূহ হৈছে ওয়াৰ্কাৰ্ছৰ কাম বিশেষকৈ টাইৱানত যিবোৰ নিৰ্মাণ কাৰ্য চলি আছে বিভিন্ন খণ্ডত সেয়া কৃষি খণ্ডই হওক বা মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি হওক বা ৰিয়েল এষ্টেটেই হওক সেই খণ্ডসমূহত তেওঁলোকক প্ৰয়োজন হৈছে শ্ৰমিকৰ বহু হাজাৰ শ্ৰমিকৰ তেওঁলোকৰ প্ৰয়োজন হৈছে আৰু অতি সম্প্ৰতি ভাৰত আৰু টাইৱানে এখন চুক্তি স্বাক্ষৰ কৰাৰ দিশেও আগবাঢ়িছে এই চুক্তিখনৰ যি খচৰা সেই খচৰা ইতিমধ্যে সম্পূৰ্ণ হৈছে চূড়ান্ত খচৰা সম্পূৰ্ণ হৈছে টাইৱানৰ প্ৰধানমন্ত্ৰী চেং চেং জেন আৰু ভাৰতত টাইৱানৰ যিগৰাকী প্ৰতিনিধি মানহৰ সিং লক্ষণ ভাই যাদৱ এই দুগৰাকীয়ে বহুবাৰ বহুলানি আলোচনাত মিলিত হোৱাৰ পিছত যিখন চূড়ান্ত খচৰা সেইখন প্ৰস্তুত কৰা হৈছে আৰু শীঘ্ৰে এই খচৰাখনত ভাৰতৰ প্ৰতিনিধি আৰু টাইৱানৰ প্ৰতিনিধিয়ে স্বাক্ষৰ কৰিব আৰু অহা মাহৰ পৰাই উত্তৰ পূৰ্বাঞ্চলৰ পৰা যিসকলে সিলেকশ্যন লাভ কৰিব উত্তৰ পূৰ্বাঞ্চলৰ পৰা যি ৰিক্ৰুইটমেণ্ট ড্ৰাইভ আৰম্ভ হ'ব দৰমহা কিমান জানেনে দৰমহা হৈছে ৬২,০০০ টকা দৰমহা ৬২,০০০ টকা সেয়া আৰম্ভণিৰ দৰমহা মূলতঃ টাইৱানৰ যি শ্ৰমিক নীতি আছে যি শ্ৰমিক আইন আছে সেই আইন অনুসৰি এগৰাকী শ্ৰমিকৰ মিনিমাম দৰমহা ন্যূনতম স্যালাৰিয়ে হৈছে ন্যূনতম দৰমহাই হৈছে ৬২,০০০ টকা অৰ্থাৎ $820 মাৰ্কিন গতিকে দৰমহা আৰম্ভ হ'ব ৬২,০০০ পৰা আৰু যি স্বাস্থ্য সেৱা সেই স্বাস্থ্য সেৱা বিনামূলীয়াকৈ শ্ৰমিকসকলক প্ৰদান কৰাৰ ব্যৱস্থা টাইৱানত আছে এতিয়া টাইৱান দেশখনৰ কথা কওঁ টাইৱান দেশখন এখন চীন দেশৰ দ্বাৰা পৰিচালিত নহয় বহুতে যদিও ভাবে টাইৱান চীনৰ অংশ বুলি টাইৱান এখন স্বঘোষিত স্বতন্ত্ৰ এখন দেশ বুলি ক'ব পাৰি এক দ্বীপ ৰাষ্ট্ৰ দক্ষিণ পূব চাইনাৰ ইপাৰে এই দেশখন অৱস্থিত এই দেশখনৰ নিজা এক বুৰঞ্জী আছে পৃথিৱীৰ ১৩খন ৰাষ্ট্ৰই টাইৱানক পৃথক দেশ হিচাপে স্বীকৃতি প্ৰদান কৰে প্ৰত্যক্ষভাৱে মুকলিমূৰীয়াকৈ আৰু পৃথিৱীৰ বহু দেশে বিশেষকৈ ভাৰতবৰ্ষ বা মাৰ্কিন যুক্তৰাষ্ট্ৰই টাইৱানক পৰোক্ষভাৱে এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে কনচিডাৰ কৰে টাইৱান এসময়ত চীন দেশৰ এক অংশ আছিলে ১৭শ শতিকাত যেতিয়া ১৭শ শতিকাত চীন দেশক শাসন কৰিছিল কিং ডাইনেষ্টিয়ে সেই সময়ত চাইনাৰ এক অংশ আছিল টাইৱান তাৰ পিছত যেতিয়া চাইনা জাপানৰ দখললৈ গ'ল তেতিয়া জাপানে অধিগ্ৰহণ কৰিলে চাইনাক বিশেষকৈ যি চাইনা আৰু জাপানৰ মাজত ১৮৯১ চনত যুদ্ধ হৈছিলে চীনো জাপান ৱাৰ সেই ৱাৰত যেতিয়া চাইনা পৰাজিত হৈছিল জাপানৰ অধীনলৈ গৈছিল টাইৱান কিন্তু দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপান যেতিয়া পৰাজিত হৈছিল জাপানৰ ওপৰত যেতিয়া এটমিক বম পেলোৱা হৈছিল তাৰ পিছত কিন্তু জাপানে এই টাইৱান এৰি দিছিলে তাৰ পিছত বিশ্বযুদ্ধৰ পিছত চিভিল ৱাৰ গৃহযুদ্ধ হৈছিলে চাইনাত গৃহযুদ্ধ হৈছিলে বিশেষকৈ সেই সময়ত চাইনা শাসন কৰা কুমিংটাং যাৰ মুৰব্বী আছিল কুমিংটাং চৰকাৰ যাৰ মুৰব্বী আছিল চিয়াং কাইশেকৰ কুমিংটাং আৰু কমিউনিষ্ট পাৰ্টি অফ চাইনা মাও জেডুঙৰ নেতৃত্বত কমিউনিষ্ট পাৰ্টি অফ চাইনাৰ মাজত সংঘাত হৈছিলে আৰু সংঘাতত মাও জেডুং জয়ী হৈছিলে আৰু ১৯৪৯ চনৰ পৰা কমিউনিষ্ট পাৰ্টি অফ চাইনাই চীন দেশ শাসন কৰি আছে যিখনক আজিৰ তাৰিখত আমি মেইনলেণ্ড চাইনা বুলি কওঁ এতিয়া চিয়াং কাইশেক তেতিয়া পলায়ন কৰিছিল সেই দ্বীপ ৰাষ্ট্ৰলৈ তেতিয়াৰ পৰাই বহু দশক ধৰি কুমিংটাঙে টাইৱান শাসন কৰি আছে আৰু ঘোষণা কৰিলে টাইৱানক ৰিপাব্লিক অফ চাইনা বুলি অৰ্থাৎ মাও জেডুঙে যিখন মেইনলেণ্ড চাইনা সেই চাইনাখনক পিপুলছ ৰিপাব্লিক অফ চাইনা বুলি ঘোষণা কৰিলে PRC বুলি ঘোষণা কৰিলে আৰু টাইৱান থাকি গ'লগৈ ৰিপাব্লিক অফ চাইনা হিচাপে টাইৱানে নিজকে আত্মপ্ৰকাশ কৰোৱাই বিশ্বৰ মানচিত্ৰত এখন পৃথক ৰাষ্ট্ৰ বুলি কিন্তু সেই চীনে কিন্তু টাইৱানক এতিয়াও নিজৰ অংশ বুলিয়ে বিবেচিত কৰে বিভিন্ন সময়ত টাইৱানক আক্ৰমণ কৰাৰ ভাবুকি প্ৰদান কৰে টাইৱানৰ সমীপত বিভিন্ন সময়ত মিলিটাৰী ড্ৰিল চলায় ফাইটাৰ প্লেন উৰুৱাই টাইৱানৰ আকাশৰ সমীপেদি অৰ্থাৎ বিভিন্ন সময়ত বা অনবৰতে চাইনাৰ যি ৰঙা চকু সেই ৰঙা চকু টাইৱানৰ ওপৰত থাকে আৰু চাইনাত যিসকলে চাইনাৰ শাসনতন্ত্ৰৰ বিৰুদ্ধে মাত মাতে আৰু সেই সকল লোকক যেতিয়া চাইনাই উদ্যত হয় শাস্তি দিবলৈ তেতিয়া তেনে বহু লোকে টাইৱানত আশ্ৰয় লোৱা বিভিন্ন সময় দেখা পোৱা গৈছিল বিশেষকৈ টিয়ানামান স্কোয়াৰৰ সময়ত যি আন্দোলন হৈছিল ছাত্ৰ আন্দোলন চাইনাত গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিবলৈ সেই সময় যি সকল লেখি আন্দোলনৰ নেতৃত্ব দিছিলে সেই সকল লোকে পিছৰ পৰ্যায়ত টাইৱানলৈ পলায়ন কৰিছিল ভাৰতবৰ্ষৰ টাইৱানৰ মাজত কিন্তু সম্পৰ্ক ভাল টাইৱানৰ ৰাজধানী টাইপে চহৰত এটা ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত এটা প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানটোৰ নাম হৈছে ইন্ডিয়া টাইপে এছ'চিয়েচন অৰ্থাৎ ডিফেক্টো ভাৰতবৰ্ষৰ এম্বেসি টাইৱানত ভাৰতবৰ্ষেও টাইৱানক পৃথক ৰাজ্যৰ স্বীকৃতি পৃথক ৰাষ্ট্ৰৰ স্বীকৃতি প্ৰদান নকৰে বা ৰাষ্ট্ৰসংঘই পৃথক ৰাষ্ট্ৰৰ স্বীকৃতি প্ৰদান নকৰে কিন্তু ভাৰতবৰ্ষৰ এক প্ৰতিনিধিত্ব টাইৱানত আছে বিগত সময়ত অসম সন্তান গৌৰাঙ্গলাল দাস সেই ইন্ডিয়া টাইপে এছ'চিয়েচনটোৰ মুৰব্বী আছিল কিছুদিনৰ আগতে তেওঁ অন্য এক স্থানলৈ স্থানান্তৰ কৰা হৈছে তেওঁৰ ঠাইত এই নতুন ব্যক্তিজন আহিছে যাৰ নাম মই ইতিমধ্যে ক'লো মানহৰ সিং লক্ষণ ভাই যাদৱ আন এগৰাকী বিদেশ সেৱা বিষয়া তাৰ সমান্তৰালকৈ টাইৱানৰো প্ৰতিনিধিত্ব ভাৰতবৰ্ষৰ নতুন দিল্লীত আছে টাইৱান ইকনমিক কালচাৰেল অৰ্গেনাইজেশ্যন নামৰ এটা প্ৰতিষ্ঠানৰ যোগেদি তেওঁলোকে নিজৰ প্ৰতিনিধিত্ব নতুন দিল্লীত প্ৰতিনিধিত্ব ৰাখিছে আৰু সেই অনুষ্ঠানটোৰ যোগেদিয়ে কূটনৈতিক যি সম্পৰ্ক পৰোক্ষভাৱে ভাৰতবৰ্ষত ৰাখিব লাগে টাইৱানে ৰাখে আৰু অনুৰূপ ধৰণে টাইপে ইণ্ডিয়া এছ'চিয়েচনৰ যোগেদি যি কূটনৈতিক সম্পৰ্ক ভাৰতবৰ্ষই টাইৱানৰ লগত ৰাখিব লাগে সেই সম্পৰ্কসমূহ ৰাখে আৰু এই টাইপে ইণ্ডিয়া এছ'চিয়েচনৰ মুৰব্বীজনেই টাইৱানৰ প্ৰধানমন্ত্ৰী চেন জেনৰ সৈতে কথা পাতি এই চুক্তি স্বাক্ষৰ কৰিছে যদি ভাৰতবৰ্ষৰ টাইৱানৰ সম্পৰ্কৰ কথা ক'বলৈ যোৱা যায় ভাৰতবৰ্ষৰ টাইৱানৰ বিশেষকৈ বৈদেশিক সম্পৰ্ক আজি নহয় বহুদিন পুৰণি আৰু এই বৈদেশিক সম্পৰ্কৰ প্ৰিয়দৰ্শক বৃদ্ধি হৈ গৈছে যদি 2001 চনৰ কথা কওঁ তেতিয়া টাইৱান আৰু ইণ্ডিয়াৰ মাজৰ যি ট্ৰেড ৰিলেশ্যন সেই ৰিলেশ্যনটোৰ বাণিজ্য সম্পৰ্কৰ যি পৰিমাণ সেই পৰিমাণটো আছিলে 1.2 বিলিয়ন ডলাৰ $1.2 বিলিয়ন আৰু এতিয়া প্ৰায় 8 গুণ বৃদ্ধি হৈ সেয়া হৈছে গৈ 8.4 বিলিয়ন ডলাৰ আৰু ভাৰতবৰ্ষৰ বিভিন্ন সামগ্ৰী টাইৱানলৈ ৰপ্তানি কৰে টাইৱানৰ বিভিন্ন সামগ্ৰী ভাৰতবৰ্ষলৈ ৰপ্তানি কৰে ভাৰতবৰ্ষই বহু সামগ্ৰী টাইৱানৰ পৰা আমদানি কৰে আৰু টাইৱানৰ এতিয়া যি উন্নয়ন বৃহৎ ৰূপত উন্নয়ন আৰম্ভ হৈছে বিভিন্ন আন্তঃগাঁথনি কাম চলি আছে আৰু সেই আন্তঃগাঁথনি কামৰ কাৰণে অতি সম্প্ৰতি টাইৱানত পৰিলক্ষিত হৈছে ডেফিচিট নাটনি শ্ৰমিকৰ নাটনি আৰু সেই কাৰণে তেওঁলোকে ভাৰতৰ ওপৰত দৃষ্টি নিবদ্ধ কৰিছে ভাৰতৰ পৰা তেওঁলোকে তালৈ শ্ৰমিক লৈ যাব বিচাৰিছে নতুন দিল্লীৰ পৰা টাইৱানলৈ টাইপেলৈ ফ্লাইটৰ দূৰত্ব প্ৰায় 8 ঘণ্টামানৰ আৰু যি জলবায়ু উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ুৰ লগত কিছু সাদৃশ্য আছে খাদ্যভাসৰ লগত কিছু সাদৃশ্য আছে সেই কাৰণে তেওঁলোকে প্ৰেফাৰ কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ লোকক মই পুনৰ কৈছোঁ ৬২,০০০ টকা দৰমহা ৬২,০০০ টকা ভাৰতীয় মুদ্ৰা অনুসৰি ৬২,০০০ টকা দৰমহা কাম শ্ৰমিকৰ এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ পৰা তেওঁলোকে কিমান যুৱক যুৱতী লৈ যাব পাৰে সেই লক্ষণীয় হ'ব যেতিয়া আনুষ্ঠানিকভাৱে ভাৰত আৰু চৰকাৰ আৰু টাইৱান চৰকাৰৰ মাজত এই যিখন চুক্তি সেই চুক্তিখন স্বাক্ষৰিত হ'ব তেতিয়াই পিছৰটো যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ বিষয়ে অৱগত হ'ব পৰা যাব আৰু যেতিয়া অৱগত হ'ম আমাৰ যোগেদি আমাৰ দৰ্শকসকলে গম পাব কোত এপ্লাই কৰিব লাগিব কেনেধৰণে এপ্লাই কৰিব লাগিব কি কি প্ৰশিক্ষণৰ প্ৰয়োজন হ'ব তেওঁলোকে কি কি প্ৰশিক্ষণ দিব আমাৰ যুৱক যুৱতীসকলৰ কি কি স্কিল থাকিব লাগিব সেই কেতবোৰ কথা বা অন্য টাৰ্মস অফ ৰেফাৰেন্স বা টাৰ্মস এণ্ড কণ্ডিশ্যনছ কি কি থাকিব সেইখিনি কথা অৱগত পৰা হ'ব পৰা যাব কিন্তু এই মুহূৰ্তৰ চূড়ান্ত বা এই মুহূৰ্তৰ নিৰ্দিষ্ট খবৰটো হৈছে শীঘ্ৰেই ভাৰত আৰু টাইৱানে এখন চুক্তি স্বাক্ষৰ কৰাৰ দিশত এই চুক্তিৰ যি খচৰা সেই খচৰা ইতিমধ্যে ভাৰত আৰু টাইৱানৰ মাজত সেই খচৰা চূড়ান্ত হৈছে যি সময়ত ভাৰতবৰ্ষৰ বা অসম নিবনুৱা সমস্যা জুৰুলা হৈ আছে বা অসমৰ যুৱক যুৱতী বহি ৰাজ্যত গৈ পেলাই বিভিন্ন কামত নিয়োজিত হৈছে এতিয়া কিন্তু এটা নতুন সুযোগ টাইৱানত কাম কৰাৰ আৰু যদি ভূ ৰাজনীতিৰ ফালৰ পৰা চাই জিঅ' পলিটিক্সৰ ফালৰ পৰা চাই ভাৰতবৰ্ষই কূটনৈতিকভাৱে এই পদক্ষেপ গ্ৰহণ কৰিছে মন কৰিব ভাৰতৰ শত্ৰু চাইনা আৰু টাইৱানৰ শত্ৰু চাইনা গতিকে শত্ৰু এক প্ৰকাৰৰ শত্ৰু বন্ধু হোৱাৰ যি নীতি সেই নীতিয়ে ভাৰতবৰ্ষ আগবাঢ়িছে চাইনাই ভাৰতবৰ্ষৰ এনে ধৰণৰ হস্তক্ষেপ বা ভাৰতবৰ্ষৰ এনে ধৰণৰ বাণিজ্যিক মিতিৰালি টাইৱানৰ সৈতে যি টাইৱান চীন দেশৰ শত্ৰু বা চীন দেশে যিখন টাইৱান দখল কৰিবলৈ গৈ আছে বা বিভিন্ন সময়ত চাইনাই ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তক অৰুণাচলকে ধৰি লাডাখকে ধৰি অক্ষয় চীনকে ধৰি বিভিন্ন প্ৰান্তক নিজৰ টেৰিটৰী বুলি দাবী কৰে সেই সময়ত ভাৰতৰ এনেধৰণৰ সম্বন্ধ মেন টু মেন ৰিলেশ্যন টাইৱানে চাইনা কেনেদৰে গ্ৰহণ কৰিব লক্ষণীয় হ'ব কিন্তু ভাৰতৰ এক প্ৰকাৰ কূটনৈতিক পদক্ষেপ এই পদক্ষেপে ভাৰতক কেনেদৰে লাভান্বিত কৰিব পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু মই পুনৰ কৈছোঁ Ahom ba Uttar Purbanchal par shomik bisarise punor dormantu koi lisu 62000 taka tat kintu onno khoros pati kenekua sei kotha janibole hole taipir internet juge sei kotha kini janibo pora jabo upolobdho sei kotha kini upolobdho aru ki kam koribo laibo sei kotha janibole hole kisudin opekkha koribo laibo ami jonabole chesta korim jehetu ei batorituwe hironam dokhol korise sei bebe apunalok jonalo aru ei batoritur hoite jehetu Uttar Purbanchal jorito hoye ase sei bebe ei batoritu apunalok osor loi goluk kene pale amar ei bislekhan jonabo बाकी बा प्रश्न থাকিলে খুদিব আমি বিশেষজ্ঞৰ যোগেদি আপোনালোকৰ প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু আমাৰ বিশ্লেষণৰ সমালোচনা কেনেকুৱা পালে জনাব মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ